আপুনি চাইছে মিডডে 18 এসময়ৰ কংগ্ৰেছ নেতা গোলাম নবী আজাদৰ আত্মজীৱনীত হিমন্ত বিশ্ব শৰ্মাৰ প্ৰসংগ কংগ্ৰেছ ত্যাগ কৰি বিজেপি গমন সন্দৰ্ভত কেতবোৰ বিস্ফোৰক তথ্য সদৰি কৰিছে আত্মজীৱনী আজাদত কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে উত্তৰ পূৰ্বাঞ্চলত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সবল উপস্থিতিৰ উমান কৰিব পৰা নাছিল একমাত্ৰ ৰাহুল গান্ধী সোনিয়া গান্ধীৰ অদূৰদৰ্শিতাৰ বাবে উত্তৰ পূবত কংগ্ৰেছে হেৰুৱালে নিজৰ ভেটি কংগ্ৰেছে উমান কৰিব নোৱাৰাৰ ৰত্ন হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু এই ৰত্ন ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক পৰৱৰ্তী সময়ত বিজেপিয়ে পাতিলে ৰাজ্যৰ মুখ্যমন্ত্ৰী লগতে দিলে নেডাৰ আহ্বায়কৰ গুৰুদায়িত্ব 5 এপ্ৰিলত উন্মোচন হ'বলগীয়া গোলাম নবী আজাদৰ আত্মজীৱনী আজাদত 2014 চনত দৰাচলতে কি পৰিস্থিতিত কি পৰিৱেশত ৰাহুল গান্ধী আৰু সোনিয়া গান্ধীয়ে হিমন্ত বিশ্ব শৰ্মাক উপেক্ষা কৰিছিল তাৰ বিস্তৃত বৰ্ণনা দাঙি ধৰা হৈছে এফালে ৰাহুল গান্ধীৰ দোষী সাব্যস্ত হৈ দুবছৰৰ কাৰাদণ্ডৰে দণ্ডিত হোৱাৰ বিপদ আৰু আনফালে গোলাম নবী আজাদ প্ৰাক্তন কংগ্ৰেছ নেতা গোলাম নবী আজাদে বিস্ফোৰণ ঘটাইছে তেওঁৰ আত্মজীৱনীমূলক গ্ৰন্থ আজাদত য'ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ৰত্ন হিচাপে অভিহিত কৰিছে আৰু এই ৰত্নৰ মূল কংগ্ৰেছে বুজি নাপালে ৰাহুল গান্ধী আৰু সোনিয়া গান্ধীয়ে চিনি নাপালে হিমন্ত বিশ্ব শৰ্মাক যাৰ বাবে উপেক্ষা কৰা হ'ল আৰু উপেক্ষিত হৈ বিজেপিত যোগদান কৰা সেইগৰাকী নেতাক এতিয়া মুখ্যমন্ত্ৰী পাতিছে কেৱল মুখ্যমন্ত্ৰী পতাই নহয় নেডাৰ আহ্বায়কৰ দৰে গুৰুদায়িত্ব অৰ্পণ কৰা হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক গোলাম নবী আজাদে সেই সময়ত বুজনি দিছিল সোনিয়া গান্ধী আৰু ৰাহুল গান্ধীক যে হিমন্ত বিশ্ব শৰ্মাক যাবলৈ দিব নালাগে কিন্তু এই কথাৰ প্ৰতি কোনো গুৰুত্ব নিদিলে কোনো কাণসাৰ নিদিলে হিমন্ত বিশ্ব শৰ্মা কংগ্ৰেছ ত্যাগ কৰিলে কংগ্ৰেছৰ বাবে এক অপূৰণীয় ক্ষতি হ'ব এই ক্ষতি কেতিয়াও পূৰাব পৰা নাযাব কিন্তু উপেক্ষা কৰা হ'ল সকলো পৰামৰ্শ উপেক্ষা কৰিলে ৰাহুল সোনিয়াই আৰু ৰাহুল সোনিয়াৰ অদূৰদৰ্শিতাৰ ফল আজি ভোগ কৰিবলগীয়া হৈছে কংগ্ৰেছে উত্তৰ পূৰ্বাঞ্চলত হিমন্ত বিশ্ব শৰ্মাক ৰাখিব নোৱাৰাটোৱে দলটোৰ বাবে এটা বৃহৎ ক্ষতি যাৰ বাবে আজি কংগ্ৰেছে ভেটি হেৰুৱাইছে অসম তথা উত্তৰ পূৰ্বাঞ্চলত এনে বহু বিস্ফোৰক কথা উল্লেখ কৰিছে কি পৰিস্থিতিত হিমন্ত বিশ্ব শৰ্মাই বিসম্বাদ কৰিবলগীয়া হৈছিল কেনেদৰে নেতৃত্বৰ পৰিৱৰ্তন বিচাৰিছিল হিমন্ত বিশ্ব শৰ্মাই তাৰ আৰ্জি দিছিল হাইকমাণ্ডক কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ কোনো এটা কথাকে গুৰুত্ব নিদিলে আৰু যাৰ পৰিণাম আজি কংগ্ৰেছে ভোগ কৰি থকা বুলি এই গ্ৰন্থখনত আজাদত উল্লেখ কৰিছে গোলাম নবী আজাদে পৰৱৰ্তী খবৰ প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে গোচৰ তৰিব ৰেণুকা চৌধুৰীয়ে মোদীৰ বিৰুদ্ধে মানহানিৰ গোচৰ তৰিব ৰেণুকা চৌধুৰীয়ে প্ৰধানমন্ত্ৰী মোদীয়ে ৰেণুকা চৌধুৰীক খুৰপোনাখা বুলি কৈছিল কংগ্ৰেছ নেত্ৰীগৰাকীয়ে টুইটাৰত জনালে এই কথা এই মুহূৰ্তত আমি জনাইছো প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে গোচৰ তৰিব ৰেণুকা চৌধুৰীয়ে মোদীৰ বিৰুদ্ধে মানহানিৰ গোচৰ তৰিব ৰেণুকা চৌধুৰীয়ে প্ৰধানমন্ত্ৰী মোদীয়ে ৰেণুকা চৌধুৰীক খুৰপোনাখা আখ্যা দিছিল খুৰপোনাখা বুলি কৈছিল কংগ্ৰেছ নেত্ৰীগৰাকীয়ে টুইটাৰত জানিবলৈ দিছে এই কথা যি সময়ত ৰাহুল গান্ধীয়ে কটু মন্তব্য কৰি দোষী সাব্যস্ত হৈছে দুবছৰৰ কাৰাদণ্ডেৰে দণ্ডিত হৈছে যি সময়ত ৰাহুল গান্ধীৰ সাংসদ পদ কৰ্তন হ'ব নেকি তাকে লৈ ব্যাপক চৰ্চা চলিছে দেশৰ ৰাজনীতি তোলপাৰ লাগিছে আৰু তেনে সময়তে এইবাৰ প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে থিয় দিছে এগৰাকী কংগ্ৰেছ নেত্ৰীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে গোচৰ তৰিব প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে গোচৰ তৰিব ৰেণুকা চৌধুৰীয়ে মোদীৰ বিৰুদ্ধে মানহানিৰ গোচৰ তৰিব প্ৰধানমন্ত্ৰী মোদীয়ে ৰেণুকা চৌধুৰীক খুৰপোনাখা বুলি কৈছিল কংগ্ৰেছ নেত্ৰীগৰাকীয়ে টুইটাৰত জনাইছে এই কথা নিউজ এইটিন অসম নৰ্থ ইষ্টৰ উদ্যোগত গুৱাহাটীত ৱাকাথন লিংগ সমতাৰ সজাগতা সৃষ্টিৰ বাবে আমাৰ এক অভিনৱ প্ৰয়াস লিংগ নিৰ্বিশেষে লাভ কৰোৱা হওক আমি সকলোৱে সম অধিকাৰ আৰু সম সুযোগ অধিক সমতাপূৰ্ণ সমাজ গঢ়াৰ বাবে নিউজ 18 অসম নৰ্থ ইষ্টৰ এয়া এক অভিনৱ পদক্ষেপ এক বলিষ্ঠ খোজ আৰু এই খোজৰ সৈতে খোজ মিলাবলৈ আপুনিও যোগাযোগ কৰক আমাৰ সৈতে 26 মাৰ্চৰ পুৱা 5 বজাত আহক মহানগৰীৰ নেহৰু ষ্টেডিয়ামলৈ পঞ্জীয়ন কৰিবলৈ আজিয়ে যোগাযোগ কৰক আমাৰ ফোন নম্বৰত প্ৰেৰণ কৰক আপোনাৰ নাম বয়সৰ সৈতে আপোনাৰ ফোন নম্বৰ যোগাযোগৰ নম্বৰ হৈছে 6900361826 নিউজ 18 ৱাকাথন প্ৰেজেণ্টছ বাই ষ্টেট বেংক অৱ ইণ্ডিয়া পাৱাৰ্ড বাই অইল ইণ্ডিয়া লিমিটেড এছ'চিয়েট স্পনচৰ ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেড টপচেম চিমেণ্ট